हाय फ्रेंड्स आपनलोगर लगत सके एटा एंड्रॉइड मोबाइल निश्चय আছে কিয়নো নাথাকিব যদি আপুনি মোৰ এই ভিডিওটো চাইছে তেতিয়াহলে আপুনি এটা এন্ড্রয়েড মোবাইলতে চাইছে আৰু হেই এন্ড্রয়েড মোবাইলটোত সগে এটা নিৰ্দিষ্ট পাসওয়ার্ড আছে কিন্তু হেই পাসওয়ার্ডটো আপোনাৰ ডাটা সমূহ সুৰক্ষা দি ৰাখিব পাৰিছেনে কিমানভাৱে সুৰক্ষা দি ৰাখিছে কেনেদৰে সুৰক্ষা দি ৰাখিছে আপুনি গম পাইছেনে মানে আপোনাৰ মোবাইলত থকা যিবোৰ পার্সোনাল ডাটা আছে মানে প্রাইভেসি মোছে হেই সুৰক্ষা দি ৰাখিব পাৰিছেনে আজি আমি এইটো ভিডিওত তাকে আলোচনা কৰিম আৰু কম যে কোনটো পাসওয়ার্ড ৰখাটো ভাল কোনটো পাসওয়ার্ড বেছি ষ্ট্ৰং আমি এইটো ভিডিওত তাকে আলোচনা কৰিম সো বেছি দেৰি নকৰো জলদি ভিডিওটো আমি আৰম্ভ কৰো চাওক মই আজি কোনো এটা মোবাইলৰ কথা নকওঁ যে আইফোন হওক ৱানপ্লাছ হওক ৰিয়েলমি ভিভো অপ' চপ' একোৰে কথা নকওঁ যে সেইকেইটাৰ কোম্পানীৰ ডাটা চুৰ কৰিব নোৱাৰে এইকেইটা ডাটা লিক হয় অমুকৰ লিক হয় এনেখন একোৱে নকওঁ মই জাষ্ট আজি এটাই কওঁ যে হেকিং নকৰাকৈ ডাটা চুৰ হ'ব পাৰে নেকি বা আমাৰ মোবাইল এটা আছে মোবাইলটোত বহুত ডাটা আছে যদি মোবাইলটো হৰাই যায় তেতিয়াহ'লে ৰিচেট নামাৰাকৈ ডাটাসমূহ আমাৰ লিক কৰিব পাৰে নেকি মই আজি তাকেই কম এইটো ভিডিঅ'ত চাওঁ ৰিচেট নামাৰাকৈ ডাটা উলিয়াব পাৰি যিকোনো মোবাইল হওক যিমান দামী ব্ৰেণ্ড হওক ৰিচেট নামাৰাকৈ ডাটা উলিয়াব পাৰি যি এটা ছফ্টৱেৰ আছে প্লে ষ্টৰতো এনেকুৱা বহুত ছফ্টৱেৰ আছে কিন্তু আৰু এটা ছফ্টৱেৰৰ কাম নকৰে কিন্তু কম্পিউটাৰত এটা ছফ্টৱেৰ আছে ডক্টৰ ফোন নামৰ সেইটো ছফ্টৱেৰৰ সহায়ত যিকোনো মোবাইল আইফোনৰ পৰা ধৰি ৰিয়েলমি ৱানপ্লাছ যিয়ে নহওক যিকোনো ব্ৰেণ্ডৰ মোবাইলৰে সেইটো ৰিচেট নামাৰাকৈ মানে মোবাইলত যিকোনো পেটা লক ফিংগাৰপ্ৰিণ্ট হওক বা আপোনাৰ ফেচ আইডি হওক সেই চব মানে নোহোৱা কৰি কিনে ডাটাবিলাক উলিয়াই ৰাখিব পাৰি চ' যদি আপোনাৰ মোবাইল কেনে মানে ইমান ইম্পৰ্টেণ্ট যদি ডাটা থাকে ধৰক ক'ৰবাত যাওক গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ লগত ক'ৰবাত যাওক ধাবা চাবা যাওক পিক বা ক'ৰবাত পিকনিক চিকনিকত যাওক এনেকুৱা যদি ফটো বা ডাটা চাটা ভিডিঅ' চিডিঅ' এলাখন থাকে মোবাইলত নাৰাখিব যদি আপোনাৰ মোবাইলটো হৰাই যায় আৰু আপুনি যদি ভাবে মোবাইলটোতো হৰাই গ'লেনো কি হ'ব পাছৱৰ্ড আছে পাছৱৰ্ডটো খুলিব লাগিলেতো ৰিষ্টাৰ্ট কৰিব ৰিচেট কৰিব লাগিব আৰু ৰিচেট কৰিলে গোটেই ডাটা উৰি যাব কিন্তু এনেকুৱা নহয় ৰিচেট নামাৰাকৈ ডাটা উলিয়াব পাৰি ডক্টৰ ফোনৰ সহায়ত ৰিচেট নামাৰাকৈ গোটেই ডাটা উলিয়াব পাৰে চব মোবাইলৰে পাৰে চ' পাৰে যদি ইম্পৰ্টেণ্ট ডাটা যিবিলাক ডাটা ভাবে আপুনি আৰু ডাটা নিবিচাৰে সেনেকুৱা ডাটা আপুনি আপোনাৰ মোবাইলত নৰখাটোৱে বহুত ভাল আৰু কোনোবা বেলেগ ধৰক মোবাইলৰ বিষয়ে ধৰক বেছিকৈ নাজানে যে ডক্টৰ ফোনৰ বিষয়ে নাজানে সেইখনৰ হাতত মোবাইলটো পালিতো ভালেই ৰিচেট মাৰি দিব গোটেই ডাটা উৰে যাব কিন্তু যদি যায় ডক্টৰ ফোনৰ বিষয়ে জানে মোবাইলৰ ৰিচেট নামাৰাকে যায় পাছৱৰ্ডটো উলিয়াব মানে ডাটাবিলাক উলিয়াব জানে পাছৱৰ্ডটো নোহোৱা কৰিব পাৰে তাৰতো যদি পৰি যায় কি হ'ব হ'ব আপুনি আপোনাৰ গোটেই ডাটা ভিডিঅ' চিডিঅ' গোটেই ভাইৰেল হৈ যাব ফিড দিনা ইউটিউবত আহিব ফেচবুকত আহিব চবৰে হোৱাটছএপে হোৱাটছএপে যাব চ' এলাহন মানে অলপ ভাবি চিন্তি কৰক মানে আৰু মোবাইলত যিকোনো ডাটা নাৰাখিব যদি ৰাখে ফাইনেল ৰিজাল্টে বেছি টাইম নালাগে চাওক এতিয়া অকণ মোবাইলৰ কোনটো পাছৱৰ্ড ভাল চাওক মোবাইলততো পাঁচ চাৰিটা পাছৱৰ্ডে থাকে কিন্তু যে সেই তাৰ এটা পাছৱৰ্ডো ভাল নহয় ডক্টৰখনে গোটেইকেইটা পাছৱৰ্ডে নহ'ব নেকি কিন্তু ডাটা উলিয়াই ল'ব পাৰে কিন্তু ধৰক নৰ্মেল ডাটা ধৰক কিবা কানি আছে আপোনাৰ মোবাইলত সেইকেইটা ডাটা ধৰক আৰু ধৰিলেও একো প্ৰব্লেম নাই আপোনাৰ তাতে তেনে ক্ষেত্ৰত বা আপোনাৰ সাধাৰণতে কেনেকুৱা পাছৱৰ্ড মানে কোনটো পাছৱৰ্ড ৰখাটো ভাল মানে ৰাখে এতিয়া কম এটি মোবাইলত চাৰিটা পাছৱৰ্ডে আছে এটা হৈছে ফিংগাৰ প্ৰিণ্ট এটা হৈছে ফেচ আই ডি আৰু এটা হৈছে আপোনাৰ পিন আৰু এটা হৈছে পেটাৰ্ণ তাৰে ফিংগাৰ প্ৰিণ্ট আৰু ফেচ আই ডিটো একদম ফাল্টু খাবই নালাগে ফিংগাৰ প্ৰিণ্ট আপুনি ফিংগাৰ প্ৰিণ্ট ৰাখিছে ৰাতি কোনোবা আহি কিনে আপোনাৰ ধৰক ঘৰৰে কোনোবা ভাইটি চাইটি বা ভণ্টি চাইটি আহি কিনে আপোনাৰ আঙুলিটো লগাই দিলে খোলা যাব দিয়াল আপোনাৰ হাতি ফেচ আই ডিটো যদি বেয়া হৈ যায় চবৰে গৰু চৰু চাকাৰ মুখ চুখ দেখাই দিলেও খোলা যাব পাছৱৰ্ড এই দুটাতো গেলে ইয়াত থাকিল দুটা এই দুটা পাছৱৰ্ড হৈছে ভাল মানে ষ্ট্ৰং কিন্তু ডক্টৰ ফোনটো খোলা যাব এইটো বেলেগ কথা কিন্তু এই দুটা হৈছে সাধাৰণতে ষ্ট্ৰং নৰ্মেল মানে এইকেইটা খুলিব নোৱাৰে মানে এইকেইটাৰ পাছৱৰ্ড সদায় আপোনাৰ মাইণ্ডত থাকিব ব্ৰেইনত আৰু ব্ৰেইনটো সহজত কাকে পঢ়িব নোৱাৰে ব্ৰেইনটো পঢ়া সহজ কথা নেকি তে ব্ৰেইনত থকা পাছৱৰ্ডটো কোনে গম পাব কাৰো কাৰো গম নাপায় তাতে এই দুটা পাছৱৰ্ড ভাল আৰু এই দুটা পাছৱৰ্ড বহুত ষ্ট্ৰং চ' আৰু যদি এইকেইটা পাছৱৰ্ড ৰখাওক বাকী দুটা ফেচ আই ডি আৰু ফিংগাৰ প্ৰিণ্ট এলাখান দেখনিৰ কাৰণে এলাখান মানে লুকছ দিবৰ কাৰণে ভাল ষ্টাইল কৰিবৰ কাৰণে ভাল বাছে আছে কবাই যাই আছোঁ পাছৱৰ্ড মাৰে খুলিম না ফটো দেখে কিনে এনেকৈ মোবাইলটোত দেখে কিনে খুলিম মুখখন দেখে সেইটো তাৰে কাৰণে ভাল কিন্তু যদি আপুনি ভালকৈ যদি ষ্ট্ৰং হিচাপে যদি ইউজ কৰিব খোজে তেতিয়াহ'লে পিন আৰু ফিংগাৰ পিন আৰু পেটাৰ্ণটোৱে বেছি ষ্ট্ৰং পাছৱৰ্ড ডক্টৰ ফোনৰ পৰা কেনেদৰে মানে ৰিচেট নকৰাকৈ ডাটাবোৰ উলিয়াব পাৰি তাৰে ওপৰত মই এটা ভিডিঅ' বনাম লাষ্টত বনাম বেলেগ এদিন বনাম চ' আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'ৰ পৰা অলপ হ'লেও কিবা গম পাইছে নলেজ পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব নাপাৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু শ্বেয়াৰ কৰিব চ' আজিলৈ ইমানে থেংক ইউ